হেল্ল' ষ্টুডেণ্টছ তোমালোকে মোক কমেণ্ট কৰিছিলা যে তোমালোকক এইচ এছ ফাৰ্ষ্ট ইয়াৰৰ অৰ্থাৎ ক্লাছ ইলেভেনৰ অসমীয়া পাঠ্যক্ৰমটিৰ পৰা হ'বলগীয়া অৰ্থাৎ এছামিছ এম আই এল ছাবজেক্টটোৰ পৰা হ'বলগীয়া কুশল কোঁৱৰ নাটকখনৰ ওপৰত ভিডিঅ' লাগে গতিকে তোমালোকে কৰা কমেণ্ট অনুসৰি আজি মই তোমালোকৰ বাবে কুশল কোঁৱৰ নাটকখনৰ পৰা হ'বলগীয়া কমপ্লিট কুৱেশ্যন এনচাৰ লৈ আহিছোঁ অৰ্থাৎ তোমালোকৰ গোটেই নাটকখনৰ পৰা হ'বলগীয়া ওৱান আৰু টু মাৰ্কছৰ শ্বৰ্ট কুৱেশ্যনৰ লগতে ফাইভ আৰু ছিক্স মাৰ্কৰ লং কুৱেশ্যনৰ ওপৰত মই ভিডিঅ' লৈ আহিছোঁ গতিকে তোমালোকে চিন্তা কৰিবলগীয়া অলপো বিষয় নাই তোমালোকে একদম ভিডিঅ'টো একদম শেষলৈকে চাই যোৱা আৰু ধুনীয়াকৈ প্ৰশ্ন উত্তৰবোৰ লিখি ল'ব পাৰিবা ঠিক আছে আৰু মই তোমালোকক প্ৰশ্নবোৰ ধুনীয়াকৈ পঢ়ি পঢ়ি যাম আৰু বুজাই যাম উত্তৰবোৰ যাতে তোমালোকৰ মানে পৰীক্ষাত মনত থাকক ঠিক আছে গতিকে শ্বৰ্ট কুৱেশ্যন লং কুৱেশ্যন গোটেইখিনি মই তোমালোকক দেখুৱাই যাম মই পঢ়ি পঢ়ি দি যাম যে তোমালোকৰ মানে বস্তুবোৰ মনত থাকোঁ যাতে পৰীক্ষাত তোমালোকৰ সুবিধা হওক ঠিক আছে গতিকে এতিয়া দেৰি নকৰি আৰম্ভ কৰোঁ প্ৰথমতে মই তোমালোকক চিলেবাখন অকণমান দেখুৱাই দি আছোঁ চ' চিলেবাছখন মই ওলাই আছোঁ চিলেবাছখনৰ পৰা তোমালোকে গম পাবা যে ওঠৰ নম্বৰ আহে মোৰ ঠিক আছে মই লিখিও দিছোঁ চোৱা যে কুশল কোঁৱৰ নাটকখনৰ পৰা অৰ্থাৎ উত্তম বৰুৱাৰ দ্বাৰা বিৰচিত উত্তম বৰুৱাৰ দ্বাৰা বিৰচিত কুশল কোঁৱৰ নামৰ নাটকখনৰ পৰা মুঠ ওঠৰ নম্বৰ আহে য'ত তোমালোকৰ ওৱান মাৰ্কছৰ টু মাৰ্কছৰ কুৱেশ্যনৰ লগতে ছিক্স মাৰ্কৰ এটা লং কুৱেশ্যন থাকে আৰু ফ'ৰ বা ফাইভ কেতিয়াবা ফ'ৰ মাৰ্ক কৰা আহে বা কেতিয়াবা ফাইভ মাৰ্কৰ এটা লং কুৱেশ্যন থাকে ঠিক আছে আৰু তোমালোকৰ মুঠ ওঠৰ নম্বৰ আহে তোমালোকৰ নম্বৰৰ ছিষ্টেমবোৰ এনেকুৱা যে ওৱান আৰু টু মাৰ্কছৰ থাকে আৰু তাৰপিছত তোমালোকৰ ফাইভ মাৰ্কছৰ বা ফ'ৰ মাৰ্কছৰ এটা থাকে আৰু ছমুটোকা থাকে এটা লং কুৱেশ্যন ঠিক আছে চমু টোকা দিয়ে ছিক্স মাৰ্কৰ ছমুটোকা দুটা দিয়ে যিকোনো এটা লিখিব লাগে গোটেইখিনি কথা মই তোমালোকক ধুনীয়াকৈ ভাঙি ভাঙি ধুনীয়াকৈ বুজাই একদম কৈ যাম যিটো তোমালোকৰ সুবিধা হয় হওক ঠিক আছে তোমালোকে চিন্তা নকৰিবা মই তোমালোকক ধুনীয়াকৈ বুজাই গৈ থাকিম তোমালোকে একদম শেষলৈকে মনৰ যোগেৰে চাই যোৱা আৰু ধুনীয়াকৈ লিখি ল'বা চাই চাই ঠিক আছে আৰু ইতিমধ্যে মই ধনৰ ব্যৱহাৰ গৌৰৱ তাৰপিছত তোমালোকক বিয়াৰ প্ৰেজেণ্টৰ ওপৰত মই ভিডিঅ' বনাই আপলোড কৰিছোঁ তোমালোকে বিচাৰিছিলা যে তোমালোকৰ গোটেই মানে কিতাপৰ ওপৰত প্ৰশ্ন উত্তৰ লাগে মানে গোটেই লেচনটো কমপ্লিট লাগে গতিকে মই তোমালোকক গোটেই লেচনটোৰ ওপৰত মানে মই ভিডিঅ' বনাই আপলোড কৰিছিলোঁ তোমালোকক মই ডেছক্ৰিপশ্যনত লিংকবোৰ দি দিম তোমালোকে যোনে যোনে চোৱা নাই তাতে গৈ ডেছক্ৰিপশ্যনত লিংক টো ক্লিক কৰি তোমালোকে চাই চাই ধুনীয়াকৈ লিখি ল'ব পাৰিবা ঠিক আছে গতিকে এতিয়া আমি আলোচনা কৰিম আজি কুশল কোঁৱৰ ঠিক আছে চোৱা মই দেখুৱাই দি আছোঁ চতুৰ্থ গোট তলত অহা একদম চতুৰ্থ গোট যে কুশল কোঁৱৰ ঠিক আছে নাটকখনৰ পৰা তোমালোকৰ মূল্যাংক কিমান আছে ওঠৰ নম্বৰ মানে মুঠ তোমালোকৰ এইটিন মাৰ্কছ এইট্টিন মাৰ্কছত মই ইতিমধ্যে কৈ দিলোঁ ওৱান আৰু টু মাৰ্কছৰ কুৱেশ্যন থাকিব আৰু ফ'ৰ এণ্ড ফাইভ মাৰ্কছৰ কুৱেশ্যনো থাকিব এটা আৰু তাৰপিছত তোমালোকৰ লং কুৱেশ্যন চমু টুকা থাকিব ছিক্স মাৰ্কৰ ঠিক আছে মনত ৰাখিবা আৰু নাটকখনৰ আমাৰ নাট্যকাৰ কোন উত্তম বৰুৱা ঠিক আছে গোটেইখিনি কথা মই কৈ দিলোঁ এতিয়া আমাৰ আৰম্ভ হ'ব মূল প্ৰশ্ন নাটকখনত তোমালোকে প্ৰথমতে মানে পৰীক্ষাৰ প্ৰশ্ন কাকতৰ প্ৰথমতে তোমালোকে ওৱান মাৰ্কছৰ কুৱেশ্যন পাবা ঠিক আছে গতিকে এতিয়া আমি ওৱান মাৰ্কছৰ কুৱেশ্যনেদি আৰম্ভ কৰিম আৰু তোমালোকক মই ধুনীয়াকৈ পঢ়ি পঢ়ি বুজাই যাম যাতে তোমালোকৰ মনত থাকক আৰু এতিয়া বিশেষ অনুৰোধ তোমালোকে সকলোকে শ্বেয়াৰ কৰি দিবা তোমালোকৰ লগত যিমান আছে তোমালোকে সকলোকে শ্বেয়াৰ কৰি দিবা তোমালোকে যিমান পাৰা শ্বেয়াৰ কৰি দিবা সকলোকে তোমালোকে বিচৰা মতে মই নতুন ভিডিঅ'বোৰ লৈ আহি থাকিম পৰৱৰ্তী ভিডিঅ'বোৰ যদি তোমালোকে পাই থাকিব পাৰা গতিকে লাইক এণ্ড শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি থৈ দিবা ঠিক আছে আৰু তোমালোকৰ ফ্ৰেণ্ডছবোৰৰ মাজত বা তোমালোকৰ চিনাকি লগৰবোৰক বা কলেজৰ লগৰবোৰক ধুনীয়াকৈ শ্বেয়াৰ কৰি দিবা ঠিক আছে মই পৰৱৰ্তী ভিডিঅ'বোৰ লৈহে থাকিম আৰু তোমালোকে ক'বা তোমালোকৰ কি কি ছাবজেক্টৰ ওপৰত ভিডিঅ' লাগে মই বনাই দি থাকিম ঠিক আছে চিন্তা নকৰিবা আৰু ডিছক্ৰিপশ্যন চাই ল'বা গোটেইখিনি পাই যাব ছ' আই এতিয়া আমি ইয়াৰে মানে মূল প্ৰশ্ন ওৱান মাৰ্কছৰ প্ৰশ্নৰ পৰা আৰম্ভ কৰিম ছ' কুশল কোঁৱৰ উত্তম বৰুৱা উত্তম বৰুৱাৰ দ্বাৰা বিৰোচিত এক বুৰঞ্জীমূলক নাটক হৈছে কুশল কোঁৱৰ ঠিক আছে এতিয়া আমি আৰম্ভ কৰিম শ্বৰ্ট কুৱেশ্যনৰ পৰা চোৱা শ্বৰ্ট কুৱেশ্যনৰ পৰা প্ৰথমতে কটো কি কৈছে কোৱা কুশল কোঁৱৰ নাটকখনৰ নাট্যকাৰ কোন আমি ইতিমধ্যে গম পালোঁৱেই যে উত্তম বৰুৱা ঠিক আছে মনত ৰাখিবা ওৱান মাৰ্কছৰ কুৱেশ্যন ইম্পৰ্টেণ্ট হ'ব যে কুশল কোঁৱৰ নাটকখনৰ নাট্যকাৰ কোন উত্তম বৰুৱা ঠিক আছে এতিয়া আমি গোটেইখিনি চিৰিয়েলি মই তোমালোকে ধুনীয়াকৈ পঢ়ি উপ দি যাম তোমালোকে ধুনীয়াকৈ মনোযোগে চাই যাব ইয়াৰ পিছত টু মাৰ্কছৰো আছে চ' টু মাৰ্কছৰ আছে তাৰপিছত তোমালোকৰ লং কুৱেশ্যন আছে ফাইভ মাৰ্ক ফাইভ মাৰ্কছৰ আছে তাৰপিছত ফ'ৰ মাৰ্কছৰ আছে ফাইভ বা ফ'ৰ মাৰ্কছৰ তোমালোকৰ প্ৰশ্নত অৰ্ডাৰ দিয়াৰ থাকিব চিন্তা নকৰিবা আৰু চমুটোকাবোৰো আছে গোটেইখিনি আছে দেখুৱাই দিম তোমালোকক ঠিক আছে তোমালোকে এতিয়া একদম ধুনীয়াকৈ শেষলৈকে চাই যোৱা আৰু লাইক এণ্ড শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইবটো কৰি থৈ দিবা ঠিক আছে আৰু সকলোকে শ্বেয়াৰ কৰি দিবা দে তোমালোকৰ চিনাকি লগৰবোৰ সকলোকে শ্বেয়াৰ কৰি দিবা যেতিয়া পৰৱৰ্তী ভিডিঅ'বোৰ তোমালোকে ধুনীয়াকৈ পাই থাকিব পাৰা ছ' এতিয়া আমাৰ কটো হৈ গ'ল হাঁ আমাৰ কটো হৈ গ'ল এতিয়া আমি খটো আৰম্ভ কৰিম কটো আমাৰ ইতিমধ্যে হৈ গ'ল যে কুশল কোঁৱৰ নাটকখনৰ নাট্যকাৰ কোন উত্তম বৰুৱা হৈ গ'ল এইটো এতিয়া খত কি কৈছে যে কুশল কোঁৱৰ কোন শ্ৰেণীৰ নাটক মনত ৰাখিবা কুশল কোঁৱৰ এক বুৰঞ্জীমূলক নাটক ঠিক আছে বুৰঞ্জীমূলক বা ঐতিহাসিকমূলক একে দে হাঁ মনত ৰাখিবা একে হয় তাৰপিছত গড কি কৈছে কুশল কোঁৱৰৰ পিতৃৰ নাম কি আছিলে কুশল কোঁৱৰৰ পিতৃৰ নাম আছিলে সোণাৰাম কোঁৱৰ ঠিক আছে মনত ৰাখিবা দেই আহে কেতিয়াবা প্ৰীতি নাম আহে আৰু তাৰপিছত য়ানদাবু সন্ধি কিমান চনত হৈছিলে য়ানদাবু সন্ধি ওঠৰশ ছাব্বিছ চনত হৈছিলে ওঠৰশ ছাব্বিছ চনৰ চৌব্বিছ ফেব্ৰুৱাৰী তাৰিখে হৈছিলে হা তাৰিখটো মনত ৰাখিবা ইম্পৰ্টেণ্ট হয় তাৰিখটো কেতিয়াবা আহে যে মানে য়ানদাবু সন্ধিৰ তাৰিখটো কি আছিলে ঠিক আছে চৌব্বিছ ফেব্ৰুৱাৰী ঠিক আছে মনত ৰাখিবা তাৰপিছত ওঙ ঊঙত কি কৈছে যে গোমধৰ কোঁৱৰ কোন আছিলে উত্তৰটো হৈছে গোমধৰ কোঁৱৰ যে প্ৰথম অসমীয়া শ্বহীদ আছিলে এওঁ কুশল কোঁৱৰৰ আজো ককা আছিলে ঠিক আছে তাৰপিছত প্ৰথম ছ কণপাহী কোন আছিলে মনত থাকিবা কণপাহী কোন আছিলে কুশল কোঁৱৰৰ মাতৃ আছিলে কুশল কোঁৱৰৰ মাক আছিলে কণপাহি ঠিক আছে তাৰপিছত দ্বিতীয় ছ দ্বিতীয় ছত কি কৈছে যে কুশল কোঁৱৰ কাক গুৰু মানিছিলে কুশল কোঁৱৰ কা গুৰু মানিছিল মনত থাকিব মহাত্মা গান্ধীক ঠিক আছে তাৰপিছত বুৰ্গেজ্য যে কুশল কোঁৱৰ কিবাদী নেতা আছিলে অহিংসাবাদী সত্যবাদী নেতা আছিলে ঠিক আছে তাৰপিছত ঝিয় নম্বৰ হৈছে যে বৈকুণ্ঠ বিহাৰী সিং কোন আছিলে স্বাধীনতা সংগ্ৰামী আছিলে মনত ৰাখিবা স্বাধীনতা সংগ্ৰামত তেওঁৰ নেতা আছিলে আৰু এইওৰ ঘৰ আছিলে বিহাৰত মনত ৰাখিবা প্ৰশ্নটো আহে আৰু এইৰ ওপৰত ওৱান মাৰ্ক্সৰ প্ৰশ্ন এটা আহে যে বৈকুণ্ঠ বিহাৰী সিঙৰ ঘৰ ক'ত আছিলে মনত ৰাখিবা বিহাৰত আছিলে যদি ওৱান মাৰ্কছৰ কুৱেশ্যন হিচাপে আহে ঠিক আছে আৰু টু মাৰ্কছৰ কুৱেশ্যন হিচাপে আহিলে এনেকৈ আহিব পাৰে মই কৈ দিওঁ একেলগে কৈ দি আছোঁ চোৱা যে বৈকুণ্ঠ বিহাৰী সিং কোন আছিলে বৈকুণ্ঠ বিহাৰী সিঙৰ ঘৰ ক'ত আছিলে মন ৰাখিবা বৈকুণ্ঠ বিহাৰী সিং মানে স্বাধীনতা সংগ্ৰামৰ এজন নেতা আছিলে আৰু তেওঁৰ ঘৰ বিহাৰত আছিলে ঠিক আছে ওৱান মাৰ্কছৰ কুৱেশ্যনবোৰ তোমালোকৰ কমপ্লিট হ'ল এতিয়া আমাৰ টু মাৰ্কছৰ কুৱেশ্যন আৰু ওৱান মাৰ্কছৰ কুৱেশ্যন আমাৰ কমপ্লিট হ'ব এতিয়া জাষ্ট টু মাৰ্কছৰবোৰ আছে মই একেলগে পঢ়ি দি আছো চ' চবা চোৱা প্ৰথমতে কি কৈছে যে দুই নম্বৰৰ ক'তো চোৱা যে শিৱসাগৰ জিলাৰ ডেপুটি কমিশ্যনাৰজনৰ নাম কি আছিলে হামফ্ৰে আছিলে শিৱসাগৰ জিলাৰ ডেপুটি কমিশ্যনাৰজনৰ নাম কি আছিলে হামফ্ৰে আছিলে ঠিক আছে মই ইতিমধ্যে কৈ দিওঁ এইটো ওৱান মাৰ্কছৰ কুৱেশ্যন আছিলে ঝ'তো বৈকুণ্ঠ বিহাৰী সিং কোন আছিলে বা দুই নম্বৰ হিচাপে একেলগে কৈলোঁ যদি দুই নম্বৰ হিচাপে আহে তোমালোকে ধুনীয়াকৈ লিখি ল'ব পাৰিবা ঠিক আছে এতিয়া আমাৰ এক নম্বৰী প্ৰশ্নবোৰ কণ্টিনিউ হৈ আছে আমাৰ তাৰপিছত আমাৰ পৰৱৰ্তী প্ৰশ্ন আছিল যে নাটকখনৰ ঠিক আছে মই থাকিবা নাটকখনৰ চৰকাৰী উকিলজনৰ নাম কি আছিলে মই থাকিবা দেৱেশ্বৰ শৰ্মা আছিলে নাটকখন চৰকাৰী উকিলজনৰ নাম কি আছিলে দেৱেশ্বৰ শৰ্মা ঠিক আছে তাৰপিছত গ দুই নম্বৰৰ গটো হৈছে যে কুশল কোঁৱৰৰ উকিলজনৰ নাম কি আছিলে তাৰাপ্ৰসাদ বৰুৱা কুশল কোঁৱৰৰ উকিলজনৰ নাম কি আছিলে তাৰাপ্ৰসাদ বৰুৱা আৰু নাটকখনত চৰকাৰী উকিলজনৰ নাম কি আছিলে দেৱেশ্বৰ শৰ্মা ঠিক আছে চৰকাৰী উকিল বেলেগ আছিলে আৰু কুশল কোঁৱৰৰ উকিল বেলেগ আছিলে ঠিক আছে কুশল কোঁৱৰৰ উকিলজনৰ নাম আছিলে আমাৰ তাৰাপ্ৰসাদ বৰুৱা ঠিক আছে তাৰাপ্ৰসাদ বৰুৱা কুশল কোঁৱৰৰ উকিলজনৰ নাম আছিলে এতিয়া আমাৰ দুই নম্বৰৰ ঘ কুশল কোঁৱৰে কোনখন মহৎ গ্ৰন্থৰ বাণী নিজৰ জীৱনত গ্ৰহণ কৰিছিলে মনত ৰাখিবা গীটাৰ ঠিক আছে গীটাৰ বাণী মনত ৰাখিবা তাৰপিছত তোমালোকক এনেকুৱা এটা দফা দিব দফা দি ক'ব ইয়াত মানে কাক কি বুলি কোৱা হৈছিলে চোৱা ওম নম্বৰটো হৈছে কৰ্ম লোৱা লেখি কৰ্ম লোৱা লেখি কৰ্ম বিনে নাই আন গীত ঠিক আছে এৰা চাকৰিৰ মতি তোমাৰ জননী এয়ে দাসী মই ৰাখিব এয়া দাসী বুলি কাক কোৱা হৈছে মাতৃক দেশ মাতৃক কোৱা হৈছে দেশ মাতৃক ঠিক আছে জননীক কোৱা হৈছে তাৰপিছত দুই নম্বৰৰ আমাৰ প্ৰথম শ্ব' এতিয়া যে এখেতসকল আমাৰ অসমৰ মাননীয় লোকশিল্পী ঠিক আছে মাননীয়জনৰ মান ৰক্ষা কৰা চৰকাৰী বিষয়াৰ কৰ্তব্য মানে এইদৰে কোনে কাক কৈছিলে মই ভিডিঅ'টোৰ আৰম্ভণিতে কৈছিলোঁ যে দুই নম্বৰীয়া প্ৰশ্ন তোমালোকক এটা সাধাৰণ প্ৰশ্ন দিব ঠিক আছে এটা সাধাৰণ প্ৰশ্ন দিব যে কোন আছিলে তেওঁৰ নাম কি আছিলে আৰু এটা দিব কোনে কাক কৈছিলে ঠিক আছে কোনে কাক কৈছিলে গতিকে একদম গুৰুত্বৰে চাবা তোমালোকে মনোযোগেৰে ধুনীয়াকৈ চোৱা মই প্ৰথম শ্ব'টো পঢ়ি আছিলোঁ যে এখেতসকল আমাৰ অসমৰ মাননীয় লোকশিল্পী ঠিক আছে মাননীয়জনৰ মান ৰক্ষা কৰা চৰকাৰী বিষয়াৰ কৰ্তব্য এইদৰে কোনে কাক কৈছিলে এইদৰে কুশল কোঁৱৰে দাৰোগাক কৈছিলে ঠিক আছে দাৰোগাক কৈছিলে তাৰপিছত পৰৱৰ্তী প্ৰশ্ন দ্বিতীয় চ যে সেয়ে মই কৈছোঁ মানে গোম সাপৰ বংশ ঠিক আছে তেজে তেজ খেদে তাৰপিছত বজাৰ কলৰ গুৰিয়েদি মানে ক'ত মালভোগ কল ওলাবচাৰ ইয়াত কোনে কাৰ বিষয়ে কৈছে ইয়াত মনত ৰাখিব মানে গাঁওবুঢ়াই কুশল কোঁৱৰৰ বিষয়ে দাৰোগাক কৈছিল ঠিক আছে দাৰোগাৰ আগত কৈছিলে এই কথা দি গতিকে তোমালোকে কোনে কাক কৈছিলে সেইখিনি গোটেইখিনি ভালদৰে চাবা আছে আৰু আছে ৰ'বা প্ৰথম চ দ্বিতীয় চ তাৰপিছত বুৰ্গে জয় তিনিটা ভালদৰে চাবা কোনে কাক কৈছিলে ইতিমধ্যে পৰীক্ষাত আহি গৈছে তোমালোকে পৰীক্ষাত আহি যোৱা আছিলে দ্বিতীয় শ্বটো ঠিক আছে সেয়ে মই কৈছোঁ গোম সাপত বংশীটো আহি গৈছে ঠিক আছে চোৱা এতিয়া দ্বিতীয় শ্বটো কি হৈছে আমাৰ উপৰিপুৰুষে দেশৰ স্বাধীনতাৰ বাবে যুঁজি গৈছে ঠিক আছে যুগমীয়া নাম ৰাখি গৈছে ঠিক আছে যিজনক স্বাধীনতা যুঁজৰ বাটকটীয়া বুলি আজিও মানুহে শিৰ দুৱায় ইয়াত কোনে কাৰ বিষয়ে কৈছে মনত ৰাখিবা ইয়াত গোমধৰ কোঁৱৰৰ বিষয়ে কোৱা হৈছে কুশল কোঁৱৰে কৈছে কুশল কোঁৱৰে গোমধৰ কোঁৱৰৰ বিষয়ে কৈছে ঠিক আছে মনত ৰাখিবা মানে আমাৰ উপৰিপুৰুষ বুলি গোমধৰ কোঁৱৰক কোৱা হৈছে এতিয়া পৰৱৰ্তী প্ৰশ্ন হৈছে ঝ যে কুশল কোঁৱৰে মানে ঠিক আছে কুশল কোঁৱৰে আধাতে শিক্ষা মানে লাভ শেষ কৰি কিয় উভতি আহিছিলে কুশল এইটো প্ৰশ্ন আহে দেই কুশল কোঁৱৰে কিয় আধাতে শিক্ষা লাভ কৰি উভতি আহিছিলে প্ৰশ্নটো আহে দুহেজাৰ সোতৰ চনত আহিছে তোমালোকৰ এইটো দৰকাৰী প্ৰশ্ন হ'ব ঠিক আছে কুশল কোঁৱৰে কিয় আধাতে শিক্ষা মানে লাভ কৰি শেষ কৰি উভতি আহিছিলে ইম্পৰ্টেণ্ট উত্তৰটো হৈছে কুশল কোঁৱৰৰ মানে ইংৰাজৰ গোলামী শিক্ষাৰ প্ৰতি ধাউতি নাছিলে পঢ়ি শুনি ব্ৰিটিছৰ গোলাম হোৱাৰ ভয়ত কোঁৱৰে অৰ্থাৎ কুশল কোঁৱৰ কুঁৱৰে আধাতে কি কৰিছিলে শিক্ষা মানে শেষ কৰি ঘৰলৈ উভতি আহিছিলে তাৰপিছত তোমালোকৰ নিয়টো হৈছে কুশল কোঁৱৰৰ লগত কোনে কোনে শিক্ষা আধাতে সমাপ্ত কৰিছিলে মনত ৰাখিবা গোলাঘাটৰ মহেশ্বৰ বৰুৱা আৰু তাৰপিছত তাৰাপ্ৰসাদ বৰুৱা তাৰপিছত গকুলেশ্বৰ হাজৰিকা কি কৰিছিলে এইবোৰে মানে আধাতে শিক্ষা শেষ কৰিছিলে কুশল কোঁৱৰৰ লগতে আধাতে শিক্ষা শেষ কৰি উভতি আহিছিলে প্ৰায় মানে পঁচিছজন মানে আছিলে ঠিক আছে প্ৰায় তোমালোকৰ কুৰি বা পঁচিছজন কলেজৰ ছাত্ৰই মনত ৰাখিবা তাৰপিছত দ্বিতীয় প্ৰশ্ন হৈছে আমাৰ তাৰ পৰৱৰ্তী প্ৰশ্ন ঠিক আছে যে মহাত্মা গান্ধীয়ে মানে অসহযোগ আন্দোলন গঢ়ি কি কি কাম কৰিবলৈ দিছিল বুলি কুশল কোঁৱৰে উল্লেখ কৰিছে মনত ৰাখিবা আমাৰ মধ্যনাথৰ প্ৰশ্নটোত কি কৰিছে যে মহাত্মা গান্ধীয়ে অসহযোগ আন্দোলন মানে ঊনৈছশ বিছ চনৰ পৰা বাইছ চনলৈ যিটো অসহযোগ আন্দোলন চলিছিলে তাতে মানে কি কি কাম কৰিবলৈ দিছিল বুলি কুশল কোঁৱৰে উল্লেখ কৰিছে কুশল কোঁৱৰে কৈছে যে মানে বিলাতী কাপ কাপোৰ বৰ্জন কৰি অৰ্থাৎ মানে ব্ৰিটিছে যিবোৰ ইংৰাজী যিবোৰ কাপোৰ মানে তৈৰী কৰিছিলে কাৰখানাত সেইবোৰ মানে ত্যাগ কৰিব দিছে ঠিক আছে বিলাতী কাপোৰ বৰ্জন কৰি তাৰ সলনি কপাহৰ খেতি কৰি সূতা কটা এৰি মুগা পাট পলু পুহি কাপোৰ মানে ব'ব লাগিব মানুহে স্বাৱলম্বী হ'ব লাগিব আত্মনিৰ্ভৰশীল হ'ব লাগিব ঠিক আছে স্বদেশী বস্তুৰে নিজৰ মানে দেশ নদন বৰণ কৰিব লাগিব বুলি তেওঁ মানে উল্লেখ কৰিছে কুশল কোঁৱৰে ঠিক আছে তাৰপিছত আমাৰ থটো হৈছে থ নম্বৰ যে গান্ধী কিমান চনৰ ঠিক আছে কিমান তাৰিখে অসমলৈ আহিব আৰু ক'ত থাকিব বুলি কোৱা হৈছে নাটকখনত নাটকখনত কোৱা হৈছে যে ঊনৈছশ একৈছ চনৰ সোতৰ জানুৱাৰী তাৰিখে ঊনৈছশ একৈছ চনৰ সোতৰ জানুৱাৰী তাৰিখে অসমলৈ আহিব বুলি মহাত্মা গান্ধীয়ে কোৱা হৈছে আৰু আহি তৰুণৰাম ফুকনৰ ঘৰত থাকিব বুলি মানে বন্দোবস্ত কৰা হৈছিল ঠিক আছে এতিয়া পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িম আমাৰ পৰৱৰ্তী প্ৰশ্ন চোৱা পৰৱৰ্তী প্ৰশ্নটো হৈছে যে ৰে'ল লাইন বগৰাবলৈ বৈকুণ্ঠ সিঙৰ তালিকামতে সুৰেনে কি কি বস্তু যোগাৰ কৰিছিলে দৰকাৰী প্ৰশ্ন সেইটো আৰু তাৰ তলত চোৱা বুৰ্গা জ্বটো যিটো তোমালোকৰ ফ'ৰ মাৰ্কছৰ কুৱেশ্যন হিচাপে আহি গৈছে পৰীক্ষাৰ আহি যোৱা প্ৰশ্ন ঠিক আছে চোৱা ইম্পৰ্টেণ্ট প্ৰশ্ন ওপৰ লগত তলতটোৰ একদম সম্পৰ্ক আছে চোৱা প্ৰথমতে দ্বিতীয় শ্বটো চাই লোৱা আগতে তোমালোকে চোৱা যে ৰে'ল লাইন বগৰাবলৈ ঠিক আছে ৰে'ল লাইন বগৰাবলৈ বৈকুণ্ঠ সিঙৰ তালিকামতে মনত ৰাখিবা সুৰেনে কি কি বস্তু যোগাৰ কৰিছিলে প্ৰথমতে চাবুল এপাত যোগাৰ যোগাৰ কৰিছিলে ঠিক আছে তাৰপিছত ৰেঞ্চ চাৰিখন হাতুৰি চাৰিটা তাৰপিছত জেংকুৰ দুডাল তাৰপিছত তাঁৰ কটা কেঁচি আছিলে দুখন আছিলে তাৰপিছত নাৰিকলৰ জৰি দুই মুঠি আছিলে তাৰপিছত কেৰাচিন তেলৰ তিনি দুটা আছিলে গতিকে এইখিনি সামগ্ৰী মানে সংগ্ৰহ কৰিছিলে যোগাৰ কৰিছিলে কোনে কৰিছিলে মনত ৰাখিবা সুৰেনে কৰিছিলে ঠিক আছে এতিয়া পৰৱৰ্তী প্ৰশ্ন বুৰ্গা জিয় যিটো লং কুৱেশ্যন ফ'ৰ মাৰ্কছত আহি যোৱা দুহেজাৰ ষোল্ল চনত আৰু ইম্পৰ্টেণ্ট প্ৰশ্ন প্ৰায় তোমালোকক সৰু পথাৰৰ ৰে'ল দুৰ্ঘটনাৰ বিষয়ে আহে আৰু সৰু পথাৰৰ ৰেল দুৰ্ঘটনা কৰাৰ কাৰণে কি কি কোনে আৰু কি কি দায়িত্ব লৈছিলে কামত সেই দায়িত্ববোৰ আহে ঠিক আছে চোৱা প্ৰশ্নটো হৈছে বুৰ্গা জিয় যে ৰে'ল লাইন বগৰাবলৈ বৈকুণ্ঠ সিঙে কাক কেনেদৰে কি কি কামৰ দায়িত্ব দিছিলে উত্তৰটো হৈছে বৈকুণ্ঠ সিং আছিল ৰে'ল লাইন বগৰোৱা কামৰ দল প্ৰতি ঠিক আছে বৈকুণ্ঠ সিং আছিলে মানে তেওঁৱে মেইন আছিলে তেওঁ আছিলে ৰেল লাইন বগৰুৱা কামৰ দলপতি তেওঁ মনত ৰাখিবা তেওঁ ৰিং লিডাৰ মনত ৰাখিবা ঠিক আছে তেওঁ ৰিং লিডাৰ হিচাপে প্ৰত্যেককে পৃথক পৃথককৈ কাম ভগাই দিছিলে তেওঁৰ কামৰ তালিকাখন এনেধৰণে আছিলে ঠিক আছে প্ৰথমতে আছিলে এক যে চাং পুলৰ পৰা এক একদম মনত ৰাখিবা দেই এইটো ভেৰি ভেৰি প্ৰশ্ন ইম্পৰ্টেণ্ট প্ৰশ্ন ভেৰি ভেৰি ইম্পৰ্টেণ্ট প্ৰশ্ন ঠিক আছে চাংপুলৰ পৰা এক ফাৰ্লংমানৰ দূৰত মানে সশস্ত্ৰ প্ৰহৰী হিচাপে ডিউটি দিব তেওঁ মানে শস্ত্ৰ লৈ ঠিক আছে সশস্ত্ৰ লৈ তেওঁ ডিউটি দিব আৰু পুলিন বিহাৰী বৰুৱা তাৰপিছত সোণেশ্বৰ কোঁৱৰ তাৰপিছত গংগাধৰ আহোম আৰু মদন ফুকন তেওঁলোক মানে তেওঁলোকৰ হাতত বন্দুক তুলি ল'ব ঠিক আছে আৰু এল জি গুলি মানে সাজি লওক মানে তেওঁলোকে গুলীবোৰ ভৰাই ল'ব দিছে আৰু দ্বিতীয়টো হৈছে যে ৰে'ল লাইন খোলা কামত থাকিব ইন্দ্ৰ ফুকন সূৰ্য শইকীয়া তাৰপিছত ধৰ্মেশ্বৰ বৰুৱা কণকেশ্বৰ কোঁৱৰ আদি ধৰ্মকান্ত ডেকা তেওঁলোকে ৰে'ল লাইন খোলা কামত থাকিব তাৰপিছত তোমালোকৰ চাবুল মাৰি ৰে'ল লাইন ৰে'ল লাইনৰ গজাল কোনে উঠাব তোমালোকৰ এই এই প্ৰশ্নটোৰ উত্তৰ কেতিয়াবা কেতিয়াবা ওৱান মাৰ্কছৰ বা টু মাৰ্কছৰ কুৱেশ্যন হিচাপে দি দিয়ে যে চাবুল মাৰি ৰে'ল লাইনৰ গজাল উঠোৱা দুজন ব্যক্তিৰ নাম ঠিক আছে মনত ৰাখিবা তোমালোকৰ এইটো হ'ব যে মাজু পিতৌ কোঁৱৰ মাজু পিতৌ কোঁৱৰ আৰু ঘণশ্যাম শইকীয়া নগেন চুতীয়া আৰু পকৌ শইকীয়া ঠিক আছে মনত ৰাখিবা তাৰপিছত একদম শেষৰটো হ'ব যে ডি নামাইথ দলঙৰ তলত ঠিক আছে ডি নামাইথ দলঙৰ তলত মানে প্ৰপাৰ প্লেচ ৰাখি থ'ব মানে ভাল ঠাই একদম মানে শুৱলা ঠাইত ৰাখি থ'ব একদম মানে যিটো য'ত মানে কাম কৰিব পাৰি ঠিক আছে ভালদৰে একদম প্ৰপাৰ ঠিক আছে বাইদেৱে ইয়াতে তোমালোকক এইটো ইংলিছ ৱৰ্ড ইউজ কৰিছে প্ৰপাৰ প্লেচ ৰাখি থ'ব এইটো কোনে কোনে ৰাখি থ'ব সুৰেণ ফুকন আৰু তিলক বৰাই ঠিক আছে গতিকে এইখিনি প্ৰশ্ন তোমালোকে কিয় চাব লাগিব এইটো বহুত দৰকাৰী প্ৰশ্ন কৈলো যে চাবলৈ মানে ৰেল লাইনৰ গজাল উঠাব তাৰ পৰা দুইজন ব্যক্তিৰ নাম আহ টু মাৰ্কছৰ হিচাপে গতিকে একদম ভালদৰে চাবা মনোযোগে ঠিক আছে ভেৰি ভেৰি ইম্পৰ্টেণ্ট প্ৰশ্ন এইটো এতিয়া আমি পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িম আমি পৰৱৰ্তী প্ৰশ্ন লৈ আহিছোঁ যে কুশল কোঁৱৰৰ বিৰুদ্ধে ক'ৰ্টত কোনে কোনে মিছা সাক্ষী দিছিলে কুশল কোঁৱৰৰ বিৰুদ্ধে মিছা সাক্ষী দিছিলে মনত ৰাখিবা শ্ৰীযুত ফুকন চন্দ্ৰ বুঢ়াগোহাঁই তাৰপিছত মৌজাদাৰ আছিলে সৰু পথাৰ মৌজা আছিলে শ্ৰীযুত ভীমৰাম শইকীয়া আছিলে চৰকাৰী গাঁওবুঢ়া আছিলে শ্ৰীযুত পশুপতি শইকীয়া আছিলে চৰকাৰী গাঁওবুঢ়া আছিলে শ্ৰীযুত ডম্বৰ বৰুৱা আছিলে ডম্বৰ বৰুৱা হাজৰিকা আছিলে ঠিক আছে তাৰপিছত শ্ৰীযুত তুলসীৰাম তামুলী আছিলে শ্ৰীযুত ৰবি মধু আছিলে শ্ৰীযুত ফটিক চন্দ্ৰ শৰ্মা আছিলে শ্ৰীযুত ভ্ৰমাকান্ত তামুলী এখতসকল আছিলে এখতসকলে কি কৰিছিলে একেলগে হৈ একযুট হৈ কুশল কোঁৱৰৰ বিৰুদ্ধে ক'ৰ্টত কি কৰিছিলে তেওঁলোকে মানে মিছা মাতিছিলে ঠিক আছে তেওঁলোকে কুশল কোঁৱৰক মিছা মাতি কুশল কোঁৱৰক ৰে'ল দুৰ্ঘটনাৰ লগত জড়িত হৈ থকা বুলি মানে নামটো উল্লেখ কৰিছিলে মনত ৰাখিবা কি কৰিছিলে মৌজাদাৰে শ্ৰীযুত মৌজাদাৰ শ্ৰীযুত ফুকনে আছামে কুশল কোঁৱৰৰ দ্বাৰা এই মানে হত্যা মানে নৰ হত্যাৰ লগত ৰে'ল দুৰ্ঘটনাৰ লগত মানে জড়িত আছিল বুলি তেওঁ উল্লেখ কৰিছে গতিকে এই বুলি তেওঁলোকে মিছা সাক্ষী দি কুশল কোঁৱৰক কি কৰিছিলে অপৰাধী বুলি তেওঁলোকে গণ্য কৰিছিলে ঠিক আছে এইটো তোমালোকৰ ফ'ৰ মাৰ্কছৰ লং কুৱেশ্যন হ'ব অ'কে হ'লে ইম্পৰ্টেণ্ট হ'ব তোমালোকৰ তাৰপিছত মই গোটেইখিনি কমপ্লিট মানে গোটেইখিনি কমপ্লিটে কৰাই দিছোঁ যিমান আছিলে গোটেই প্ৰশ্ন লৈ আহিছোঁ গতিকে একদম ধুনীয়াকৈ চাই ল'বা গোটেইখিনি ঠিক আছে এতিয়া পৰৱৰ্তী প্ৰশ্ন পৰৱৰ্তী প্ৰশ্ন পৰীক্ষাত আহি যোৱা টু থাউজেণ্ড ফিফটিনত ঠিক আছে টু থাউজেণ্ড ফিফটিনত আহি যোৱা প্ৰশ্ন যে হামফ্ৰে চাহাবে ঠিক আছে হামফ্ৰে চাহাবে কুশল কৰ কি কি ধাৰাৰ ভিত্তিত দোষী সাব্যস্ত কৰিছিলে এইটো তিনিবাৰ তোমালোকৰ ৰিপিট হোৱা যোনে যোনে কুৱেশ্যন বেংক চাইছে ইতিমধ্যে গম পাইছা দেখাও পাইছা প্ৰশ্নটো ঠিক আছে যে হামফ্ৰে চাহাবে কুশল কৰ কি কি ধাৰাৰ ভিত্তিত দোষী সাব্যস্ত কৰিছিলে যে উত্তৰটো হৈছে কুশল কোৰক হামফ্ৰে চাহাবে আণ্ডাৰ ছেকশ্যন ওৱান টুৱেণ্টি ছিক্স ইণ্ডিয়ান ৰেলৱে এক্ট আণ্ডাৰ ছেকশ্যন থাৰ্টি ফাইভ ডিফেন্স অফ ইণ্ডিয়ান এক্ট আণ্ডাৰ ছেকশ্যন ওৱান হাণ্ড্ৰেড নাইন ইণ্ডিয়ান পেনেল ক'ডছ অ'কে তাৰপিছত অৰ্ডিনেন্স ওৱান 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 অফ নাইনটিন ফৰ্টি টু অনুসাৰে অৰ্থাৎ ভাৰতীয় ৰেলৱে আইনৰ এশ ছাব্বিছ ধাৰা ভাৰত ৰক্ষা আইন পঁয়ত্ৰিছ ধাৰা তাৰপিছত ভাৰতীয় দণ্ডবিধি আইনৰ এশ ন ধাৰা আৰু অধ্যাদেশ নং তিনি ঠিক আছে অধ্যাদেশ নং তিনিৰ মতে ঊনৈছশ বিয়াল্লিছ চনৰ মতে কুশল কৰক দোষী বুলি আৰু অভিযুক্ত আছামীয়ে সাব্যস্ত কৰি আদালতে ফাঁচীৰ হুকুম দিয়ে ভেৰি ভেৰি ইম্পৰ্টেণ্ট দেই মনত ৰাখিবা কেতিয়াবা আহে যে কুশল কোঁৱৰক মানে দোষী বুলি সাব্যস্ত কৰা দুটা ধাৰাৰ নাম লিখা তেতিয়া তোমালোকে লিখিবা যে আণ্ডাৰ ছেকশ্যন ওৱান টুৱেণ্টি ছিক্স ইণ্ডিয়ান ৰেলৱে এক্ট আণ্ডাৰ ছেকশ্যন থাৰ্টি ফাইভ ডিফেন্স অফ ইণ্ডিয়ান এক্ট তোমালোকে যিকোনো দুটা লিখিবা বাইলে ভেজো লং কুৱেশ্যন ফ'ৰ মাৰ্কছৰ দেই ঠিক আছে এতিয়া আমি পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িম আমাৰ পৰৱৰ্তী প্ৰশ্ন হৈছে যে কুশল কোঁৱৰৰ ফাঁচীৰ হুকুম হোৱাৰ পাছত পত্নী মত ৰাখিবা ঠিক আছে পত্নীৰ মানে প্ৰতিক্ৰিয়া কেনেকৈ আছিলে প্ৰভাৱতিয়ে মানে কি কৈছিলে ঠিক আছে কুশল কোঁৱৰৰ মানে পত্নীৰ নাম কেতিয়া কেতিয়াবা কেতিয়াবা লিখিব আহে ঠিক আছে মইত ৰাখিবা কুশল কোঁৱৰৰ ধৰ্মপত্নীৰ নাম হৈছে প্ৰভাৱতী ঠিক আছে মই ৰাখিবা কুশল কোঁৱৰৰ ধৰ্মপত্নীৰ নাম হৈছে প্ৰভাৱতী এতিয়া প্ৰশ্নটোত মানে এই দুটা প্ৰশ্নই একদম দৰকাৰী ঠিক আছে প্ৰথমটোত কি হৈছে প্ৰথমটোত সুধিছে যে কুশল কোঁৱৰৰ ফাঁচীৰ হুকুম হোৱাৰ পিছত মানে পত্নী ঠিক আছে প্ৰভাৱতীয়ে কুশল কোঁৱৰক কি কৈছিলে ইয়াতে মানে পত্নীয়ে মানে কুশল কোঁৱৰক কি বুলি কৈছিলে আৰু দ্বিতীয় প্ৰশ্ন সুধিছে যে মানে কুশল কোঁৱৰে পত্নীক কি কৈছিলে পত্নীক কি বুলি সান্তনা দিছিলে ঠিক আছে এতিয়া আমি প্ৰথম প্ৰশ্নটো চাওঁ দুটাই গুৰুত্বপূৰ্ণ প্ৰশ্ন যিকোনো এটা অহাৰ সম্ভাৱনা অতি মানে ইম্পৰটেণ্ট অতি মানে অহাৰ সম্ভাৱনা আছে এতিয়া আমি প্ৰথমটোৰ পৰা আলোচনা কৰিম চোৱা আমাৰ ধ নম্বৰ প্ৰশ্ন যে কুশল কোঁৱৰৰ ফাঁচীৰ হুকুম হোৱাৰ পাছত পত্নী প্ৰভাৱতীয়ে কুশল কোঁৱৰক কি বুলি কৈছিলে উত্তৰটো হৈছে যে কুশল কোঁৱৰৰ ধৰ্মপত্নী প্ৰভাৱতীয়ে গিৰিয়েকৰ শাস্তিত বিচলিত নহৈ কুশল কোঁৱৰক কৈছিল আপুনি দুখ নকৰিব বঙৰদেউ দেশৰ কাৰণে আপুনি প্ৰাণ দিব এয়া সৌভাগ্যৰ কথা গৌৰৱৰ কথা এই ভাগ্য ভগৱানে আপোনাক দিছে ইমান মানুহ থাকোঁতে ভগৱানে আপোনাক এই কাৰ্যৰ বাবে বাচি লৈছে অৰ্থাৎ মানে কি কৰিছিলে কুশল কোঁৱৰৰ ধৰ্মপত্নীৰ প্ৰভাৱতীয়ে কি কৰিছিলে তেওঁক মানে দুখত ভাঙি পৰিব কোৱা নাছিলে ঠিক আছে তেওঁক কৈছে দুখ নগৰব ভঙ বঙহৰ দেও মানে এইটো মানে একদম আপুনি মানে কি কৰিছিলে এই দেশৰ কাৰণে প্ৰাণ দিছে এইটো সৌভাগ্যৰ কথা গৌৰৱৰ কথা ঠিক আছে গতিকে মনত ৰাখিবা কি কৈছে তেওঁৰ যি আত্মসংযাম আছিলে আত্মবলিদান আছিলে দেশৰ কাৰণে সেই ক্ষেত্ৰত মানে তেওঁৰ পত্নী প্ৰভাৱতীয়ে তেওঁক কি কৰিছিলে তেওঁৰ লগত কি কৰিছিলে সহানুভূতি দিছিলে ঠিক আছে গতিকে এই এইটো তোমালোকৰ লং কুৱেশ্যনে হ'ব তোমালোকৰ ফ'ৰ মাৰ্কছৰ হিচাপে এতিয়া আমি পৰৱৰ্তী প্ৰশ্ন ন নম্বৰত কি কৈছে চোৱা কুশল কোঁৱৰে পত্নীক কি বুলি সান্ত্বনা দিছিলে যেতিয়া তেওঁ ফাঁচীৰ হুকুম আহিছিলে এতিয়া কুশল কোঁৱৰে পত্নীক কি বুলি কৈছিলে কুশল কোঁৱৰে পত্নী কি বুলি সান্তনা দিছিলে যেতিয়া ফাঁচীৰ হুকুম আহিছিলে উত্তৰটো হৈছে কুশল কোঁৱৰে পত্নীক কৈছিলে যে এয়া ঈশ্বৰৰ ঠিক আছে ইচ্ছা প্ৰভা এয়া হৈছে ঈশ্বৰৰ ইচ্ছা প্ৰভা আমি সকলোৱে তেওঁৰ ইচ্ছামতে মানে চলিছো হওক তেওঁ যি ভাল দেখে সেয়াই হ'ব ইয়াত দুখ কৰিব লগা একো নাই তদুপৰি মোৰ সাধনা পূৰ্ণ হৈছে মই মহাপুৰুষ মহাত্মাৰ চৰণ চুই দেশৰ বাবে জীৱন বিসৰ্জন দিয়াৰ যি পবিত্ৰ কামনা কৰিছিলোঁ ভগৱানে তাক পূৰ্ণ কৰিছে কুশল কোঁৱৰে পত্নীক যাবলৈ কৈ কৈছে যে সুখ দুখ সকলো ভগৱানৰ দান বুলি গ্ৰহণ কৰিবা তোমাৰ স্বামীয়ে দেশৰ কাৰণে জীৱন দিছে এই সান্তনাক লৈ জীয়াই থাকিবা অৰ্থাৎ কুশল কোঁৱৰে পত্নীক এই বুলি সান্ত্বনা দিছে যে দুখ নকৰিবা তোমাৰ মানে স্বামীয়ে অৰ্থাৎ কুশল কোঁৱৰে দেশৰ কাৰণে প্ৰাণ দিছে সেইবুলি জীয়াই থাকিবলৈ তেওঁক কি কৰিছিলে মানে উৎসাহ দিছিলে ঠিক আছে গতিকে মনত ৰাখিবা ফ'ৰ মাৰ্কচৰ কুৱেশ্যন হ'ব তাৰপিছত আকৌ কৈ দিওঁ যে তোমালোকক এই প্ৰশ্নটোৰ দৰকাৰী ঠিক আছে ভেৰি ভেৰি ইম্পৰ্টেণ্ট হামফ্ৰেচে কুশল কৰক কি কি ধাৰাৰ ভিত্তিত মানে দোষী সাব্যস্ত কৰি ফাঁচিৰ হুকুম দিছিলে দেই দৰকাৰী প্ৰশ্ন টু থাউজেণ্ড ফিফটিনত আহি যোৱা ভেৰি ভেৰি ইম্পৰ্টেণ্ট প্ৰশ্ন এতিয়া আমি পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িম তোমালোকে এইখিনিলৈকে চাবা একদম দৰকাৰী প্ৰশ্ন এইবোৰ লং কুৱেশ্যন তোমালোকৰ ফ'ৰ মাৰ্কছৰ বা ফাইভ মাৰ্কছৰ হ'ব গোটেইখিনি ঠিক আছে গতিকে একদম দৰকাৰী প্ৰশ্ন চাবা এতিয়া আমি আহিছোঁ লং কুৱেশ্যন ছিক্স মাৰ্কৰ লং কুৱেশ্যন হিচাপ ঠিক আছে ছিক্স মাৰ্কৰ এতিয়া আমাৰ এইখিনিলৈকে গোটেইখিনি হৈ গ'ল ফ'ৰ এণ্ড ফাইভ মাৰ্কচৰ হৈ গ'ল কুৱেশ্যনবোৰ এতিয়া আমি আহিছোঁ ছিক্স মাৰ্কৰ লং কুৱেশ্যন একদম ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন চোৱা আমাৰ প্ৰশ্নটো হৈছে যে কুশল কোঁৱৰ কোন শ্ৰেণীৰ নাটক বুৰঞ্জীমূলক নাটক হিচাপে বা ঐতিহাসিক নাটক হিচাপে কুশল কোঁৱৰ নাটকখনৰ আলোচনা কৰা আমি ইতিমধ্যে গম পাইছোঁ আমি ওৱান মাৰ্কছৰ শ্বৰ্ট কুৱেশ্যনতো পাইছিলোঁ যে কুশল কোঁৱৰ হৈছে উত্তম বৰুৱাৰ দ্বাৰা ৰচিত বুৰঞ্জীমূলক বা ঐতিহাসিকমূলক নাটক ঠিক আছে উত্তম বৰুৱাৰ কুশল কোঁৱৰ এখন উৎ উত্তম বুৰঞ্জীমূলক নাটক বা ভাল বুৰঞ্জীমূলক নাটক ঠিক আছে বুৰঞ্জীমূলক নাটকৰ প্ৰায়ভাগ বৈশিষ্ট্য নাটকখনত প্ৰকাশিত হৈছে বুৰঞ্জীমূলক নাটকখনৰ বৈশিষ্ট্য হৈছে বুৰঞ্জীৰ কাহিনীক লৈ বিষয়বস্তুক লৈ মানে কাহিনী গ্ৰহণ কৰা ঠিক আছে বুৰঞ্জীৰ চৰিত্ৰ বিশ্লেষণ কৰা বুৰঞ্জীৰ পৰিৱেশ আৰু কালিকা চেতনা প্ৰকাশ কৰা উত্তম বৰুৱাৰ কুশল কোঁৱৰ নাটকখনত উক্ত বৈশিষ্ট্যবোৰ অতি সুন্দৰভাৱে প্ৰতিস্থাপিত হৈছে ফুটি উঠিছে কিয়নো মানে বুৰঞ্জীৰ কথা ঠিক আছে তাৰপিছত অসহযোগ আন্দোলনৰ কথা গোটেইখিনি স্বাধীনতা সংগ্ৰামৰ কথা গোটেইখিনি ঐতিহাসিক কথা ক'ত নাটকখনত ফুটি উঠিছে উত্তম বৰুৱাৰ কুশল কোঁৱৰ নামৰ নাটকখনত ফুটি উঠিছে মানে তাৰপিছত সৰু পথাৰৰ ৰেল দুৰ্ঘটনাত কিমানজন লোকৰ মৃত্যু হৈছিলে কি ধৰণে কৰা হৈছিলে কোনে কি যন্ত্ৰ পাতি গোটাইছিলে গোটেইখিনি তাৰপিছত তোমালোকৰ য়ানদাবু সন্তিৰ কথা উল্লেখ আছে তাৰপিছত ঊনৈছ ঊনৈছশ ছাব্বিছ চনত পাণ্ডু বহাগ কংগ্ৰেছ অধিৱেশনৰ কথা উল্লেখ আছে গতিকে গোটেইখিনি তোমালোকৰ নাটকখনত মানে অন্তৰ্ভুক্ত হৈছে অৰ্থাৎ গোটেইখিনি ইতিহাসৰ বুৰঞ্জীৰ কথা উল্লেখ আছে গতিকে উত্তম বৰুৱাৰ নাটকখন এখন উৎকৃষ্ট উত্তম ভাল তথা একদম মানে বিশেষ এক প্ৰকাৰৰ বুৰঞ্জীমূলক নাটক ঠিক আছে মনত ৰাখিবা গতিকে কুশল কোঁৱৰ নাটকখন এক বুৰঞ্জীমূলক নাটক সেই হিচাপে উত্তম বৰুৱাই এক স্পষ্ট ধাৰণা দাঙি ধৰিছে গতিকে তোমালোকেতো লিখিব লাগিব একদম এনচাৰটো তোমালোকৰ এইখিনিলৈকে হ'ব ঠিক আছে একদম ভেৰি ভেৰি ইম্পৰ্টেণ্ট প্ৰশ্ন তোমালোকৰ লং কুৱেশ্যন ছিক্স মাৰ্কৰ একদম তোমালোকৰ মানে এই মানে নাটকখনৰ লং কুৱেশ্যনৰ ভিতৰত নাম্বাৰ ওৱান ইম্পৰ্টেণ্ট মূল প্ৰশ্ন নাটকখনত গোটেইখিনি কথা উল্লেখ আছে যে বুৰঞ্জীমূলক নাটক হিচাপে কুশল কোৱ নাটকখনৰ আলোচনা কৰা ঠিক আছে বুৰঞ্জীমূলক নাটক হিচাপে কুশল কোঁৱৰ নাটকখন আলোচনা কৰা একদম দৰকাৰী প্ৰশ্ন কিয়নো কুশলক নাটকখনে হৈছে বুৰঞ্জীমূলক নাটক গতিকে সেই সম্পৰ্কে তোমালোকে প্ৰশ্ন পাবলগীয়া আছে ইম্পৰ্টেণ্ট প্ৰশ্ন ঠিক আছে চাবা একদম এনচাৰটো এইখিনি লৈ লিখি ল'ব ছিক্স মাৰ্কৰ লং কুৱেশ্যন ইপৰ্টেণ্ট হয় এতিয়া আমি পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িম পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ যে আমাৰ পৰৱৰ্তী প্ৰশ্ন হৈছে যে কুশল কোঁৱৰ নাটকখনৰ ঠিক আছে বা কুশল কোঁৱৰ নাটকৰ থকা উল্লেখ থকা দাৰোগাজনৰ নাম কি আছিলে এন চি বৰা আছিলে কুশল কোঁৱৰ নাটকৰ বা নাটকখনৰ দাৰোগাজনৰ নাম কি আছিলে তেওঁৰ আগত কুশল কোঁৱৰে নিজৰ বংশৰ বিষয়ে কি কৈছে উত্তৰটো মই পঢ়ি দিছোঁ ইম্পৰ্টেণ্ট প্ৰশ্ন ভেৰি ভেৰি ইম্পৰ্টেণ্ট প্ৰশ্ন যে কুশল কোঁৱৰ নাটকখনত বা নাটকত থকা দাৰোগাজনৰ নাম হৈছে এন চি বৰা এন চি বৰাৰ আগত নিজ বংশৰ চিনাকি দি কুশল কোঁৱৰে কৈছে যে কুশল কোঁৱৰৰ উপৰি পুৰুষে দেশৰ স্বাধীনতাৰ বাবে যুঁজি যুগমীয়া নাম ৰাখি গৈছে তেওঁ দাৰোগাজনক ব্ৰিটিছৰ পদ লেহেনকাৰী কুকুৰ বুলি সম্বোধন কৰি কৈছে যে মই চিৰ বিদ্ৰোহী স্বাধীনতা সংগ্ৰামৰ বাটকটীয়া প্ৰ পিতামহ গুমধৰ কোঁৱৰৰ আ মানে আজো নাতি কুশল কোঁৱৰ অৰ্থাৎ দাৰোগাজনক তেওঁ কি কৈছে তেওঁ ব্ৰিটি ব্ৰিটিছৰ ছাপৰ্টাৰ বুলি কৈছে ঠিক আছে ব্ৰিটিছ ইংৰাজৰ পদ লেহেনকাৰী কুকুৰ বুলি কৈছে ঠিক আছে দাৰোগাজনক কৈছে এন চি বৰাক কৈছে কোনে কৈছে কুশল কোঁৱৰে ঠিক আছে মন ৰাখিভাৱে ভেৰি ভেৰি ইম্পৰ্টেণ্ট দেই তোমালোকৰ কেতিয়াবা ওৱান মাৰ্কছৰ কুৱেশ্যন হিচাপে দি দিব পাৰে যে কুশল কোৱা নাটকখন উল্লেখ থকা দাৰোগনৰ নাম কি এন চি বৰা তাৰপিছত আমি পৰৱৰ্তী প্ৰশ্নলৈ যাম পৰৱৰ্তী প্ৰশ্ন আমি আহিছোঁ ইম্পৰ্টেণ্ট প্ৰশ্ন চমু টোকাও আছে একদম দৰকাৰী প্ৰশ্ন চমু টোকা প্ৰভাৱতিৰ ওপৰত তোমালোকৰ টু থাউজেণ্ড ছিক্সটিন চেভেণ্টিন আহি গৈছে চমু টোকা ঠিক আছে তাৰপিছত অৰ আছিলে তোমালোকৰ অঁৰ আছিলে ৰ'বা অঁৰ আছিলে তোমালোকৰ তোমালোকৰ পুলিন বৰা আছিলে পুলিন বৰুৱা আছিলে আৰু এটা আছিলে ৰ'বা এইটো যে সৰু পথাৰৰ ৰেল দুৰ্ঘটনা একদম দৰকাৰী প্ৰশ্ন ছয় নম্বৰে হিচাপে আহি গৈছিলে প্ৰায় আহে এইটো ঠিক আছে প্ৰায় আহে সৰু পথাৰৰ ৰেল দুৰ্ঘটনা মূ মূল প্ৰশ্ন এইটোৱে ঠিক আছে মনত ৰাখিবা তাৰপিছত আমাৰ আছে পুলিন বৰুৱাৰ কথা উল্লেখ আছে পুলিন বৰুৱা তাৰপিছত আমাৰ পত্নী প্ৰভাপতি আছে কুশল কোঁৱৰৰ ধৰ্মপত্নীৰ প্ৰভাপতিৰ কথাও চমুটকা হিচাপে আহে গতিকে মই গোটেইখিনি দেখুৱাই দিম আগতে প্ৰশ্নটো আমি আলোচনা কৰিলোঁ ইতিমধ্যে আমি এই প্ৰশ্নটো আলোচনা কৰিলোঁ কুশল কোঁৱৰ নাম নাটকখনৰ দাৰোগনৰ নাম হৈছে এন চি বৰা তেওঁ মানে তেওঁ মানে কুশল কোঁৱৰে তেওঁক মানে কি বুলি বংশৰ পৰিচয় দিছে মানে নিজৰ বংশৰ পৰিচয় কেনেধৰণে দিছে তেওঁ নিজৰ বংশৰ পৰিচয় স গৌৰৱৰে দিছে যে তেওঁ স্বাধীনতা সংগ্ৰামীৰ মানে বংশধৰ ঠিক আছে তেওঁ গোমধৰ কোঁৱৰৰ আজো নাতি কুশল কোঁৱৰ গতিকে তোমালোকে এইটো লং কুৱেশ্যন হিচাপে পাবা ফ'ৰ মাৰ্কছৰ ইম্পৰ্টেণ্ট দেই চাবা এতিয়া আৰু আৰু এন চি বৰা চাবা এন চি বৰা হৈছে দাৰোগনৰ নাম দেই ওৱান মাৰ্কছৰ কুৱেশ্যন হিচাপে আহিব পাৰে এতিয়া আমি আহিছোঁ ইয়াৰে পৰৱৰ্তী প্ৰশ্ন যে আমি ৰণৰ পুৰু ৰ বনত মৰিম বনত মৰিবলৈ নাযাওঁ তৰিলে দেখ মৰিলে স্বৰ্গ কথাষাৰ কোনে কাৰ আগত কিয় কৈছিলে তোমালোকৰ লং কুৱেশ্যন ফ'ৰ বা ফাইভ মাৰ্কচটো টু থাউজেণ্ড ফিফটিনতো আহি গৈছিলে চোৱা আমাৰ প্ৰশ্নটোৰ উত্তৰটো হৈছে যে কথাষাৰ ঠিক আছে উক্ত কথাষাৰ স্বাধীনতা সংগ্ৰামী শংকৰ বৰুৱাই কুশল বৰুৱাক ঠিক আছে কুশল কোঁৱৰক শংকৰ বৰুৱাই কুশল কোঁৱৰক উদ্দেশ্য কৰি কৈছিলে কেতিয়া কৈছিলে এইটো আমাৰ ঊনৈছশ বিয়াল্লিছ চনৰ তিনি অক্টোবৰৰ নিশা সৰু পথাৰৰ কংগ্ৰেছৰ অফিচত শংকৰ বৰুৱা সুৰেণ ফুকন তাৰপিছত পুলিন বিহাৰী বৰুৱা মত ৰাখিবাদেই কুশল কোঁৱৰ বৈকুণ্ঠ সিঙৰ মাজত মানে গোপন আলোচনা হৈছিলে ইয়াৰ সকলোৱে মিলি কুশল কোঁৱৰক গান্ধীজী অহিং নীতি পৰিত্যাগ কৰি সুভাষ চন্দ্ৰ বসুৰ মানে অনুগামী হ'বলৈ মানে বিভিন্ন ধৰণে বুজনি দিছিলে কুশল কোঁৱৰে সেই সময়ত কাৰো মানে বুজনিতে মানে সৈমান হোৱা নাছিলে মিলা নাছিলে তেওঁ নিজ সিদ্ধান্তত একদম মানে অলপ আছিলে ঠিক আছে মনত ৰাখিবা একদম ইম্পৰ্টেণ্ট এই লাইনটো তোমালোকক দিয়াৰ কেতিয়াবা কেতিয়াবা ওৱান মাৰ্কচৰ কুৱেশ্যন হিচাপে ঠিক আছে যে কুশল কোঁৱৰক মানে নেতাজীৰ নেতাজীৰ নীতি গ্ৰহণ কৰিবলৈ মানে বুজনি দিয়া ব্যক্তি দুজনৰ নাম ঠিক আছে মনত ৰাখিবা তোমালোকে লিখিবা শংকৰ বৰুৱা তাৰপিছত সুৰেণ ফুকন অ'কে তাৰপিছত তোমালোকে বৈকুণ্ঠ সিঙৰ কথা উল্লেখ কৰিব পাৰা তাৰপিছত তোমালোকে পুলিন বিহাৰীৰ কথা উল্লেখ কৰিব পাৰা পুলিন বিহাৰী বৰুৱাৰ কথা উল্লেখ কৰিব পাৰা ঠিক আছে এইবোৰৰ কি কৰিছিলে নেতাজীৰ নীতি গ্ৰহণ কৰিবলৈ উল্লেখ কৰিছিলে নেতাজী সুভাষ চন্দ্ৰ বহু নীতি বা অনুগামী মানে ল'বলৈ উল্লেখ কৰিছিলে তাৰপিছত কি কৰিছিলে সেই সময়ত শংকৰ বৰুৱায়ো উপৰোক্ত মানে কথা ফাঁকিৰেই কুশল কোঁৱৰক স্বাধীনতাৰ বাবে ৰণৰ মানে কিমান আৱশ্যক সেই কথা বুজাবলৈ মানে চেষ্টা কৰিছিলে গতিকে তোমালোকৰ এইটো লং কুৱেশ্যন হ'ব ফ'ৰ বা ফাইভ মাৰ্কছৰ ইম্পৰ্টেণ্ট হ'ব তাৰপিছত আমি চমু টোকালৈ আহিছোঁ আমাৰ চমু টোকাত তোম দুটা দিয়া আছে তোমালোকক দুটাই দিব তোমালোকৰ এটা লিখিব দিব যিকোনো এটা দিব আৰু ছিক্স নম্বৰ থাকিব ঠিক আছে ছয় নম্বৰ থাকিব ছয় নম্বৰৰ ভিতৰত তোমালোকক প্ৰভাৱিতো তোমালোকৰ পৰীক্ষাত আহি যোৱা টু থাউজেণ্ড ছিক্সটিনত আহি যোৱা ঠিক আছে আৰু তাৰপিছত তোমালোকৰ তোমালোকৰ এইটো টু থাউজেণ্ড চেভেনত আহি গৈছিলে পুলিন বৰুৱাটো তোমালোকৰ টু থাউজেণ্ড ছেভেনত আহি গৈছিলে ঠিক আছে পুলিন বৰুৱা টু থাউজেণ্ড ছেভেণ্টিন আৰু আমাৰ মানে প্ৰভাৱতি টু থাউজেণ্ড ছিক্সটিন ঠিক আছে মনত ৰাখিবা প্ৰথমতে প্ৰভাৱতিৰ বিষয়ে প্ৰভাৱতি হৈছে কুশল কুঁৱৰ ধৰ্মপত্নী এইটো এটা নাৰী চৰিত্ৰ সৰল আদৰ্শবাদী নাৰী চৰিত্ৰ ঠিক আছে নাৰী চৰিত্ৰ হিচাপে উত্তম বৰুৱাই অংকন কৰিছে তেওঁক গতিকে তোমালোকে এইটো লিখিব লাগিব তোমালোকক একদম কমপ্লিট আছে মই দেখুৱাই দি আছোঁ এইখিনিলৈকে লিখিব লাগিব ঠিক আছে তোমালোকৰ এইটো তোমালোকৰ ছিক্স মাৰ্কৰ হ'ব চমু টকা ছিক্স মাৰ্কৰ ঠিক আছে মনত ৰাখিবা গতিকে তাৰপিছত আছে তোমালোকৰ পুলিন বৰুৱা পুলিন বৰুৱাৰ বিষয়ে তোমালোকৰ যিমানখিনি আছে উল্লেখ মই সেইখিনি দিলোঁ তোমালোকৰ দিয়াৰ কাৰণে বিভিন্ন প্ৰলোভন দিয়ে সেইখিনিলৈকে লিখিলেই হৈ যাব ঠিক আছে তোমালোকক বিশেষ আলোচনা কৰিব নালাগে আৰু পুলিন বৰুৱাৰ বিষয়ে তোমালোকৰ নাটকখনত উক্ত কথাখিনি এইখিনি লিখিলেই হ'ব ঠিক আছে ইম্পৰ্টেণ্ট হয় তাৰপিছত আমি পৰৱৰ্তী প্ৰশ্নলৈ আহিছোঁ পৰৱৰ্তী প্ৰশ্নটো একদম দৰকাৰী প্ৰশ্ন ভেৰি ভেৰি ইম্পৰ্টেণ্ট প্ৰশ্ন যে সৰু পথাৰৰ ৰে'ল দুৰ্ঘটনা কেনেকুৱা আছিলে সেই বিষয়ে আহে চমু টোকা প্ৰায় আহে ঠিক আছে মই কৈছোঁ ভেৰি ভেৰি ইম্পৰ্টেণ্ট দেই সৰু পথাৰৰ ৰে'ল দুৰ্ঘটনাৰ মূল দলপতি বৈকুণ্ঠ সিং আছিলে ইতিমধ্যে এটা প্ৰশ্ন পাইছোঁ যে ৰে'ল বগৰুৱাৰ মানে কাৰণে কি কি যন্ত্ৰপাতি আৰু কাক কাক কি কি দায়িত্ব দিছিলে আমি ইতিমধ্যে পাইছোঁ বৈকুণ্ঠ সিঙে মানে নেতৃত্ব দিছিলে দলপতি আছিলে তেওঁ প্ৰত্যেককে পৃথক পৃথকে কাম ভগাই দিছিলে সৰু পথাৰৰ ৰেল দুৰ্ঘটনা কৰিবলৈ তেওঁ প্ৰত্যেককে পৃথক পৃথকে কাম ভগাই দিছে ৰে'ল বগৰুৱাৰ কাৰ্যত কুশল কোঁৱৰ মানে জড়িত নাছিল কাৰণ কুশল কোঁৱৰ সম্পূৰ্ণ গান্ধীজীবাদী আছিলে ঠিক আছে তেওঁ ৰেল বগৰুৱা পৰিকল্পনা শুনি কি কৰিছিলে দলৰ পৰা আঁতৰি আহিছিলে ঠিক আছে মনত ৰাখিবা আৰু এই ক্ষেত্ৰত মানে কি কৰিছিলে বৈকুণ্ঠ সিঙে বাকীবোৰক কুশল কৰাৰ বাদ দি বাকীবোৰক কাম সগুৱাই দিছিলে ঠিক আছে কেৰাচিন তেল আনিব দিছিলে কিছুমানক কেঁচি আনিব দিছিলে তাৰ কটা কেঁচি আনিব দিছিলে গতিকে গোটেইখিনি উল্লেখ কৰিব লাগিব তাৰপিছত কি কৰিছিলে তেওঁলোকে ৰে'ল লাইনটোত কি কৰিছিলে জুই লগাই দিছিলে ঠিক আছে জুই লগাই দিয়াৰ পিছত ৰে'ল লাইনটো চৌদিশে জুই ধৰিছিলে তাৰপিছত এই ঘটনা শেষ হোৱাৰ তাৰ পিছদিনা মানে ব্ৰিটিছ সৈন্য বাহিনীয়ে কি কৰিছিলে গাঁৱৰ মানে ঘৰে ঘৰে গৈ যিবোৰে জড়িত হৈ আছিলে তেওঁলোকক মানে আনি অত্যাচাৰ কৰিছিলে তেওঁলোকে বিচাৰি চাৰি উলিয়াই আনি তেওঁলোকক মানে অত্যা তেওঁলোকৰ ওপৰত অত্যাচাৰ কৰিছিলে গাঁওবাসীসকলৰ ওপৰত যিবোৰে এই সৰু পথাৰৰ ৰেল দুৰ্ঘটনাৰ লগত জড়িত হৈ আছিলে তেওঁলোকৰ ওপৰত অত্যাচাৰ কৰিছিলে ব্ৰিটিছসকলে গতিকে সেইখিনি লিখিব লাগিব তোমালোকে লং কুৱেশ্যন ছিক্স মাৰ্কৰ এইখিনিয়ে ঠিক আছে কমপ্লিট এতিয়া আমি পৰৱৰ্তী প্ৰশ্নলৈ যাম পৰৱৰ্তী প্ৰশ্ন হৈছে আমাৰ এক্সট্ৰা ইম্পৰ্টেণ্ট প্ৰশ্ন যিটো তোমালোকক মই দি দিওঁ এটা টু থাউজেণ্ড ছেভেণ্টিন আহি গৈছে এই প্ৰশ্নটো আমি ইতিমধ্যে পাইছোঁ যে তোমালোকে যে কুশল কোঁৱৰে স্কুল এৰাৰ কাৰণ কি আছিলে ঠিক আছে তাৰপিছত তাৰ আগতে মই এক নম্বৰটো কৈ দিওঁ এক নম্বৰটো আমি পাইছোঁ এই দুটা প্ৰশ্ন ইতিমধ্যে পাইছোঁৱেই আমি যে কুশল কোঁৱৰ কোন শ্ৰেণীৰ নাটক বুৰঞ্জীমূলক নাটক নাট্যকাৰ উত্তম বৰুৱাৰ এই শ্ৰেণীৰ আন এখন নাটকৰ নাম হৈছে গোমধৰ কোঁৱৰ আমি ইতিমধ্যে পাইছোঁ তাৰপিছত দুইটো হৈছে কুশল কোঁৱৰে স্কুল এৰাৰ কাৰণ কি আছিলে কুশল কোঁৱৰে স্কুল এৰাৰ কাৰণ আছিল কুশল কৰৰ ইংৰাজৰ মানে গোলামী শিক্ষাৰ প্ৰতি ধাউতি নাছিলে পঢ়ি শুনি আকৌ ইংৰাজৰ গোলামী কৰিব লাগিব সেই বুলি তেওঁ এইটো বিচৰা নাছিলে ঠিক আছে সেয়েহে তেওঁ স্কুল এৰি দিছিলে তেওঁৰ লগতে আন কেইবাটাও আন কেইবাজনো ব্যক্তিৰ পৰা প্ৰায় পঁচিছ কুৰি পঁচিছজন স্কুলৰ ছাত্ৰ কি কৰিছিলে স্কুল ত্যাগ কৰিছিলে ঠিক আছে গতিকে মনত ৰাখিবা তোমালোকৰ চুৰেণ ফুকন আছিলে তাৰ লগত আছিলে গতিকে মনত ৰাখিবা এইবোৰ লং কুৱেশ্যনৰ লগত তোমালোকৰ টু মাৰ্কছৰ লং কুৱেশ্যনৰ পাবা ঠিক আছে তোমালোকৰ টু মাৰ্কচৰ কুৱেশ্যন এই দুটা হ'ব ঠিক আছে গতিকে মনত ৰাখিব টু মাৰ্কচৰ কুৱেশ্যন হিচাপে আহিলে লিখিব লাগিব ইতিমধ্যে তোমালোকে আগতো পাইছা এইখিনিও মই দেখুৱাই দিলোঁ একেবাৰে গতিকে এইখিনিলৈকে আছিলে আজি ভিডিঅ'টো কমপ্লিট হ'ব আজি ভিডিঅ'টো গোটেইখিনি মই আলোচনা কৰাই দিলোঁ তোমালোকে একদম শেষসকলৈকে একদম তোমালোকে চোৱাৰ কাৰণে যথেষ্ট ধন্যবাদ সকলোকে ধুনীয়াকৈ তোমালোকে মনৰ যোগেৰে চাই চাই গোটেইখিনি কমপ্লিট কৰি ল'বা ঠিক আছে আৰু তোমালোকৰ কিবা অসুবিধা হ'লে কমেণ্ট কৰিবা কিবা ভিডিঅ' লাগিলে মই আপলোড কৰিম মোক কমেণ্ট কৰি জনাবা আৰু লাইক এণ্ড শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি থৈ দিবা আৰু সকলোকে তোমালোকে যিমান পাৰা সকলোকে শ্বেয়াৰ কৰি দিবা তোমালোকৰ লগৰবোৰক তোমালোকৰ ফ্ৰেণ্ডছবোৰক তোমালোকৰ কলেজৰ চিনাকিবোৰ সকলোকে শ্বেয়াৰ কৰি দিবা ঠিক আছে গতিকে ভিডিঅ'টো আমি আজি ইয়াতে সামৰিছোঁ আৰু ডেছক্ৰিপশ্যনত মই লিংকবোৰ দি দিম গৌৰৱৰ দি দিম ধনৰ ব্যৱহাৰো দি দিম বিয়াৰ প্ৰেজেণ্টটো দি দিম কমপ্লিট কুৱেশ্যন এনচাৰ আছে তুমি চাই চাই লিখি ল'বা তাৰ পৰা ঠিক আছে গতিকে ভিডিঅ'টো আমি আজি ইয়াতে সামৰিছোঁ ভিডিঅ'টো চোৱাৰ কাৰণে যথেষ্ট ধন্যবাদ